অসমৰ ধান কিয় ক্ৰয় নকৰে ভাৰতীয় খাদ্য নিগমে? সদনত প্ৰশ্ন ৰমেন্দ্ৰ নাৰায়ণ কলিতা আৰু নন্দিতা দাসৰ। কৃষি মন্ত্ৰীয়ে কলে অসমত পূৰ্বতকৈ বাঢ়িছে ধানৰ উৎপাদন, লগতে কলে এফচিআই খাদ্য আৰু যোগান বিভাগে ক্ৰয় কৰিব ধান। বাজেট অধিৱেশনৰ তৃতীয় দিনা ৰাজ্যৰ কৃষকে উৎপাদিত শস্যৰ উচিত মূল্য নোপোৱাৰ বিষয়টো উত্থাপন কৰে দুগৰাকী শাসক আৰু বিৰোধী বিধায়কে। উৎপাদিত ধানৰ উচিত মূল্য অসমৰ কৃষকে নোপোৱাৰ প্ৰসংগ বিধানসভাৰ মজিয়াত উত্থাপন কৰে অসম গণ পৰিষদৰ জ্যেষ্ঠ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই। যিখিনি উৎপাদিত ফচল, সেই ফচল বিক্ৰীৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন পাবলগীয়া হৈছে। তেওঁলোকে যি উচিত মূল্য পাব লাগে তেওঁলোকে এতিয়ালৈকে পোৱা নাই। ৰাজ্য চৰকাৰে এই ক্ষেত্ৰত এটা কঠোৰ দৃষ্টিভংগী ল'ব লাগিব। একেটা বিষয়তে কংগ্ৰেছে বিধায়িকা নন্দিতা দাসেও কৃষকে উৎপাদিত ধানৰ উচিত মূল্য নোপোৱাত প্ৰকাশ কৰে ক্ষোভ। যি সময়ত দেশৰ কেইবাখনো ৰাজ্য লাখ লাখ কৃষক এফচিআইৰ দ্বাৰা উপকৃত হৈছে, সেই সময়ত অসমৰ দৰে দুখীয়া কৃষকৰ উৎপাদিত শস্যৰ এটি ক্ষুদ্ৰ অংশহে ভাৰতীয় খাদ্য নিগমে ক্ৰয় কৰি আহিছে। যে অসমত আমাৰ ৰেগুলেটেড মাৰ্কেটৰ প্ৰয়োজন আছে, যাতে সকলো শ্ৰেণী কৃষকে গৈ সেই মাৰ্কেটৰ পৰা ধানটো সেই মাৰ্কেটত গৈ ধানটো বিক্ৰী কৰিব লাগ পাৰে। ইয়াৰ বাহিৰে আমাৰ গোডাউনৰ অভাৱ আছে। আমি বিভিন্ন ঠাইত দেখিছোঁ যে আমাৰ কোল্ড ষ্টৰেজ গোডাউনৰ সংখ্যা যথেষ্ট কম। শাসক বিৰোধী পক্ষৰ দুয়ো বিধায়কৰ প্ৰশ্নৰ উত্তৰত কৃষি মন্ত্ৰী অতুল বৰাই পূৰ্বৰ তুলনাত অসমত ধানৰ উৎপাদন বৃদ্ধি হোৱা বুলি ব্যক্ত কৰে। বান গৰাখহনীয়াই যথেষ্ট মাটি লৈ গৈছে, খেতিৰ মাটি। তথাপিও আমি দেখিছোঁ যে উৎপাদন, ধানৰ উৎপাদন পূৰ্বতকৈ যথেষ্ট পৰিমাণে বৃদ্ধি পাইছে। হয়, মাননীয় দুয়োগৰাকী সদস্যই যিটো বিষয় উত্থাপন কৰিছে ময়ো উপলব্ধি কৰিছোঁ, ময়ো দেখিছোঁ। লগতে কৃষি মন্ত্ৰীয়ে অসমৰ ধান ক্ৰয়ত ভাৰতীয় খাদ্য নিগমক বাধ্য কৰাব বুলিও ঘোষণা কৰে বিধানসভাত। কিদৰে এফচিআইক অধিক ধান ক্ৰয় কৰাব পাৰি তাৰ কাৰণে আমি চেষ্টা কৰি আহিছোঁ, সেইমতে হেঁচা দিছোঁ। এগ্ৰিকালচাৰ মাৰ্কেটিং বোৰ্ডকো ধান ক্ৰয় কৰা এটা সংস্থা হিচাপেও ঘোষণা কৰিছিল। ফুড এণ্ড চিভিল ছাপ্লাই যি কৰ্পৰেশ্যন আছে, এই কৰ্পৰেশ্যনে পূৰ্বতেও ক্ৰয় কৰিছিল আৰু এতিয়াও তেনে পৰিকল্পনা কৰিছে, আৰু মাননীয় মুখ্যমন্ত্ৰীয়ে আমাক আশ্বাস দিছে যে ধান ক্ৰয় কৰিবৰ কাৰণে আমি সাফিচিয়েণ্ট ধন আমি দিম। কৃষকে উৎপাদিত শস্যৰ উচিত মূল্য নোপোৱাৰ অভিযোগ দীৰ্ঘদিনীয়া। যি সময়ত কৃষকৰ আয় দুগুণ কৰাৰ লক্ষ্যৰে কেন্দ্ৰীয় চৰকাৰ আগবাঢ়িছে, তেনে সময়ত কৃষকৰ উৎপাদিত শস্যই উচিত মূল্য নোপোৱাটো হতাশাজনক। শীঘ্ৰে এনে সমস্যা দূৰ হ'লেহে প্ৰকৃতাৰ্থত ফলপ্ৰসূ হ'ব পথাৰ আমাৰ, বজাৰ আমাৰ দৰে শ্লোগানসমূহ। ভিডিঅ' জাৰ্নেলিষ্ট পুলকেশ, হিতেশ আৰু বিপুলৰ সৈতে গুঞ্জন কলিতাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।